নিলয় আপুনি সংযুক্ত হৈ থাকক প্ৰতিটো আপডেট আমাক ডেপুটি এডিটৰ নিলয় ভট্টাচাৰ্য জনাই আহিছে কি হৈছিল দৰাচলতে সেই সময়ছোৱাত আমি এইবাৰ জানিবলৈ যোগাযোগ স্থাপন কৰিছো কোকৰাঝাৰৰ সাংসদ নব কুমাৰ সৰণীয়াৰ সৈতে ডাঙৰী আপোনাক স্বাগতম জনাইছো আপোনাৰ পৰা আমি এই মুহূৰ্তত জানিব বিচাৰিম আমাৰ দৰ্শক সকলো এই মুহূৰ্তত উৎসুক হৈছে দৰাচলতে সেই সময়ছোৱাত কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল কিমান সময় কিমান বজাত এই ঘটনা সংঘটিত হবলৈ পালে আপোনালোক মাজত এতিয়া কেনেকুৱা ধৰণৰ এটা অৱস্থাৰ সৃষ্টি হৈছিল ডাঙৰীয়া হয় আচলতে মই সেইখিনি সময়ত উপস্থিত নাছিলো কাৰণ আমাৰ কিছু কোৱেশ্যনৰ সময়ত আমাৰ ৰেলৱে মিনিষ্টাৰ ডাঙৰীয়া মই লগ কৰি কেনে আমাৰ সমষ্টিৰ কিছু ৰেলৱে ৰখাৰ প্ৰশ্ন লৈ কৰি মই গুচি আহিছিলো তাৰপিছত খবৰটো পাইছিলো যে এনেকুৱা এটা ইনচিডেণ্ট হৈছে আৰু বিশেষভাৱে যি ধৰণৰ সুৰক্ষা ব্যৱস্থা আছে আপোনালোকে ভিতৰত আজি দেখিছে যে ইয়াত এনেকুৱা ধৰণে আক্ৰমণ হৈছিল প্লাজাজিৰ ভিতৰত গৈ তেনেকুৱা ধৰণে প্ৰৱেশ কৰিব পৰা হৈছে কিন্তু ইতিমধ্যে পাৰ্লিয়ামেণ্টৰ যথেষ্ট সুৰক্ষাৰ ব্যৱস্থা ইভেন আমাৰ পি এ পৰ্যন্ত এতিয়া তেওঁলোকক এটা লিমিটেড কৰি দিছে আমাৰ গাড়ী পৰ্যন্ত ইতিমধ্যে যথেষ্ট ভেৰিফিকেশ্যন হৈছে এনেকুৱা ধৰণৰ কণ্ডিশ্যন হৈছে তাৰপিছতো এনেকুৱা ধৰণৰ এটা ঘটনা হৈছে ইয়াত নিশ্চয় পাৰ্লিয়ামেণ্টৰ সুৰক্ষাৰ প্ৰশ্নই হওক বা আজি যি ধৰণৰ কথাখিনি আহিছে কিছুমান লোকে সেইটো এটা এক্সট্ৰিম মানে এটা ব্যৱস্থা ল'ব লগা হৈছে যে এনেকুৱা ধৰণৰ আচলতে এনেধৰণৰ ঘটনাই নিৰাপত্তাহীনতাৰ এখন ছবিয়ে উন্মোচন কৰা নাইনে নিৰাপত্তাত বৃহৎ সুৰুঙা থকাৰে এটা উমান দিয়া নাইনে বাৰু নিশ্চিতভাৱে সংসদ আক্ৰমণ কৰা এই ধৰণৰ এৰি বাৰ্ষিকীৰ সময়তে এই ধৰণৰ এটা ঘটনা হৈছে পুনৰ প্ৰমাণ কৰিছে যে এইটো নিৰাপত্তাত যে কিছু সফলা এটা হেৰি হৈছে আৰু নিশ্চিতভাৱে এইটো কত কেনেকৈ হৈছে তদন্তত ওলাব কাৰণ দ্বাৰাই হেৰি কৰা হয় কিন্তু কথা হ'ল এতিয়া ইমান কটকটীয়া নিৰাপত্তা ব্যৱস্থা কেইবা খলপীয়া নিৰাপত্তা ব্যৱস্থাক উপহাস কৰি কেনষ্টাৰ লৈ কেনেদৰে প্ৰৱেশ কৰিবলৈ পালে দুই দুৰ্বৃত্তৰ ভিতৰত হয় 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 স্ক্ৰিনিংটো আমাৰতো এম পিবিলাকৰ স্ক্ৰিনিং ঠিকে হয় কিন্তু বাহিৰৰ পৰা যিবিলাক আহিছে আমিও দেখিছো কিছুমান বহুত যথেষ্ট মানুহ তাত ভিৰ কৰে বিভিন্ন ধৰণে আৰু পাছৰ ক্ষেত্ৰত বিশেষকে বিজেপি ছাপৰ্টৰ মানুহবিলাকে বেছি এনেকুৱা ধৰণৰ পাছটো পায় আমাৰ বিলাকৰতো দুজনে পোৱাই মুস্কিল গতিকে মই ভাবো এইটো যথেষ্ট চিকিউৰিটি সুৰুঙা আছে আৰু ভৱিষ্যতেও কিজানি এই ধৰণৰ কণ্ডিশ্যনটোৰ কাৰণে এনেকুৱা ধৰণৰ আৰু আকৌ সংকট আক্ৰমণ হোৱাৰ কিন্তু সম্ভাৱনা আছে আপুনি দেখিছে যে সংকটৰ বাহিৰতো যি ধৰণৰ ছিষ্টেমটো আহিছে মাজতে আমাৰ আমি য'ত আছো সৰস্বতী যমুনা গংগা যমুনা তাতো তাতো এনেকুৱা ধৰণৰ চুইচাইডৰ কেছ এটা হৈছিলে তাৰপিছত আমি যেতিয়া লিখিছিলো তেতিয়া বাহিৰত ফাংচন বিলাক কি কয় ফেঞ্চিং বিলাক দিছে দিছে যদিও ইয়াতো কিন্তু ইমানখিনি সুৰক্ষিত নহয় গতিকে দিল্লীৰ আপুনি আপোনালোকে জানে দিল্লীৰ অভাৰঅল ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যনটো কিন্তু ইমান ভাল নহয় যথেষ্ট ইফাল ইফাল ঘটনাবিলাক ঘটিয়ে থাকে সময়ে সময়ে দিল্লীৰ প্ৰতি ভাবুকি আহি আছে সময়ে সময়ে সংসদ ভৱনে হওক বা বিভিন্ন ধৰণৰ তীৰ্থস্থানে হওক ভাবুকিৰ সন্মুখীন হৈ আহিছে কোনো দুষ্ট চক্ৰই ভাবুকি দি আহিছে তাৰপিছতো আপুনি জনাইছে দিল্লীৰ ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন সিমান সন্তোষজনক নহয় সেই কথা আপুনি উল্লেখ কৰিছে কিন্তু আজি যদি প্ৰসংগলৈ আহোঁ মহীশূৰৰ সাংসদৰ ভিজিটৰ আছিল বুলি কোৱা হৈছে গতিকে মহীশূৰৰ সাংসদগৰাকীৰ সঁচাই তেওঁলোক ভিজিটৰ আছিল নে অতিথি আছিল নে এই সন্দৰ্ভত কিবা তথ্য আপোনালোকে লাভ কৰিছেনে নাই নিশ্চিতভাৱে তাত যেতিয়া আপুনি গেলাৰীত যাব তাত বেছিভাগ পাৰ্লিয়ামেণ্টাৰীবিলাকে ৰিকমেণ্ড কৰে এইটো সিন্ধে উপাধি ফালৰ পৰা মই ভাবো মাৰাঠীবিলাকৰ ইতিমধ্যে মাৰাঠী আৰক্ষণ লৈ যথেষ্ট ধৰণৰ এনেকুৱা ধৰণৰ এটা হেৰি চলি আছে গতিকে এটা প্ৰিলিমিনাৰী এটা হেৰি আহিছে যে তেওঁলোকে বাধ্য হয় কোনো মাধ্যম নোহোৱাৰ কাৰণে কোৱা বুলি এটা নিউজত মই পাইছো গতিকে তেনেকুৱাই যদি হয় ভাৰতবৰ্ষৰ ইতিমধ্যে যথেষ্ট আমাৰ কিছু সংখ্যক লোক আজি চিষ্টেমটোৰ মাজত যেন তেওঁলোকে হেৰি হ'ব পৰা নাই এইধৰণৰ এটা কথা আহিছে ধৰ্মৰ নামতে হওক বা বিভিন্ন জাতি জনগোষ্ঠীবিলাকে তেওঁলোকৰ বিভিন্ন দাবী দোবা লৈ মানে যথেষ্ট আন্দোলন সংগ্ৰাম কৰি থাকে কিন্তু এইবিলাক সঠিক হয়তো ৰিপ্ৰেজেণ্ট তেওঁলোকে দিয়াৰ সুবিধাটো নাপায় বা এই ধৰণৰ বস্তুবিলাক এটা মানে এইটো প্ৰায় যদি এনেকুৱা ধৰণৰ সুৰুঙা থাকে প্ৰতিবাদকাৰীয়ে সংসদ ভৱনৰ ভিতৰত গৈ প্ৰতিবাদ কৰিবলগীয়া পৰিস্থিতিৰ যদি সৃষ্টি হয় কাইলৈ হয়তো পুনৰ সন্ত্ৰাসবাদীয়ে হাতত বোমালৈ প্ৰৱেশ কৰিব ভিজিটৰ্ছ গেলাৰীৰ জৰিয়তে সংসদ ভৱনত নাই নিশ্চিতভাৱে আমি আমি মই যিহেতু অলপ এই মুভমেণ্টবিলাকৰ লগত জড়িত কাৰণে জানো যে আমি যেতিয়া আফগানিস্তানৰ পৰা আদি কৰি যিবিলাকত মানে প্ৰতিৰোধ সংগ্ৰামবিলাক হৈছিল তাত কিন্তু তেওঁলোকে যথেষ্ট এনেধৰণৰ উদ্ভাৱন চেষ্টাবিলাক কৰিছিলে গতিকে আমি আমি এটা চিকিউৰিটি প্ৰিন্সিপল আমি পাওঁ যে পুলিচতকে সদায় চোৰ কিন্তু আগত থাকে যে সংসদত যথেষ্টই ব্যৱস্থা হৈছে তাৰপিছত যদি আপুনি এম পি ভিজিটত লৈ কিনে আহি এই ধৰণৰ অৱস্থাটো কৰে
তেও মেন্টালিটি কেনে হব লাগিব বা ইয়াত কি ধৰণৰ এটা ব্যৱস্থা আছে ইতিমধ্যে সুৰুঙাটো ওলাই পৰিছে ইয়াৰ কোনো সন্দেহ নাই ইয়াত কোনো সন্দেহ নাই ইয়াত চিকিউৰিটি সুৰুঙা থাকি গৈছে যথেষ্ট এমপি বিলাকৰ ওপৰত যথেষ্ট প্ৰেছাৰ আছে এতিয়া তেওঁলোকৰ পাৰ্চনেল গাড়ীৰ পৰা আৰম্ভ কৰি দেখক এতিয়া আমাৰ নিজৰ গাড়ী নাই কাৰণে আমি হয়তো তাত গাড়ীখন নিব পৰা নাই এনেকুৱা ধৰণৰ কণ্ডিশ্যন হৈছে মানে এইবিলাক বহুত ভেৰিফিকেশ্যন হয় কিন্তু হোৱাৰ পিছতো এই ঘটনাটো হৈছে ইভেন এমপিৰ এমপি নিজৰ এমপিৰ পিয়েকে আজিকালি তাতে যাব নিদিয়ে ঠিক আছে এই ধৰণৰ এটা কৰিছে কৰাৰ পিছতে কিন্তু সুৰুঙা থাকি গৈছে যথেষ্ট মানুহে হয়তো পলিটিকেলি কিছু সুবিধা লৈ কিনে তাত যোৱা মেলাখিনি কৰে গতিকে এটা চিষ্টেমৰ ভাল ধৰণে সুৰুঙা নোহোৱা চিষ্টেম এটা কৰে তেতিয়া মই ভাল হ'ব হয় সৰণীয়া ডাঙৰীয়া আপুনি সংযুক্ত হৈ থাকক আমাৰ ডেপুটি এডিটৰ নীলয় ভট্টাচাৰ্য আছে নীলয় শুনিছে আপুনি আপুনি কিবা প্ৰশ্ন কৰিব বিচাৰিব নবকুমাৰ সৰণীয়া ডাঙৰীয়াক মোৰ কথা হ'ল যে এই গোটেই ঘটনাটোত সাংসদগৰাকী কিমান জগৰীয়া কাৰণ সাংসদগৰাকীয়ে নিজে তাত ভিজিটৰ্ছ পাছ দিব লাগিব তেখেতে চাৰ্টিফাই কৰিব লাগিব তো এই গোটেই ঘটনাটোত